আজি হঠাৎ মোবাইলটো বাজি উঠিল আৰু এটা বিপ মানে এলাৰ্মৰ শব্দ হৈছে টু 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 টুকে বাজিলে আছক বাজি আছে এলাৰ্মটো আৰু ইয়াত লিখা আছে ইমাৰ্জেঞ্চি এলাৰ্ট এক্সট্ৰিম বুলি এইটো চেম্পল টেষ্টিং বুলি কোৱা হৈছে যি এলাৰ্ম বাজিছে সেইটো চেম্পল টেষ্টিং বুলি কোৱা হৈছে আৰু এই এলাৰ্ম বাজিছে পেন ইণ্ডিয়া ইমাৰ্জেঞ্চি এলাৰ্ট মানে সৰ্বভাৰতীয় এটা ইমাৰ্জেঞ্চি বা কিবা যদি তেনেকুৱাকৈ বিপদ আপদ আহে তেতিয়া ইমাৰ্জেঞ্চি এলাৰ্ট ছিষ্টেমে অট'মেটিকেলি আপোনাৰ মোবাইলত এনেকুৱাকৈ এলাৰ্ট বাজিব আৰু নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি এই ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিয়ে এই এলাৰ্ট পঠিয়াইছে ইয়াৰ উদ্দেশ্য এয়াই যে জনগণৰ সুৰক্ষাৰ বাবে আৰু সময় মানে সময় থাকোঁতে যেন মানুহ সচেতন হৈ যায় ধৰি লওক আপোনাৰ ইয়াত আপোনাৰ অঞ্চলত যদি কিবা তেনেকুৱাকৈ যদি আক্ৰমণ হৈছে ধৰি লওক চীনে আক্ৰমণ কৰিব ওলাইছে বা চীনৰ পৰা মিছাইল আহিছে বা চীনৰ প্লেনেৰে আক্ৰমণ হৈছে বা যদি তেনেকুৱাকৈ কিবা বহুত ডাঙৰ দুৰ্যোগ আহিছে বা কিবা চেন্স কৰিছে যে চুনামি আহিছে চেন্সিং হৈছে তেতিয়া লগে লগে আপোনাৰ মোবাইলত এনেকুৱাকৈ এলাৰ্ট বাজিব এনেকুৱাকৈ মোবাইলটো বিকট শব্দৰে বাজি উঠিব আৰু তেতিয়া আপুনি যেতিয়া এলাৰ্টটো পঢ়িব তেতিয়া আপুনি গম পাব যে আৰু কিছুক্ষণৰ পিছত বা আগন্তুক সময়ত বৰ ডাঙৰ বিপদ এটা বা দুৰ্যোগ এটা আহি আছে আৰু সেই মৰ্মে আপুনি নিজকে প্ৰস্তুত কৰিব পাৰিব আপুনি সেই ঠাই এৰি যাব পাৰিব আপুনি নিজকে নিজৰ বয় বস্তু উলিয়াই লৈ যাব পাৰিব ঘৰৰ মানুহবোৰ উলিয়াই লৈ যাব পাৰিব তেনেকুৱাকৈ আপুনি নিজকে সাৱধান স্থানলৈ লৈ যাব পাৰিব সেইবাবে এনেকুৱা এটা এলাৰ্ট মন কৰিব যে ইজৰাইলত যিহেতু গাজাৰ পৰা বা হামাছৰ প্ৰায় নিতৌ মিছাইল এটেক হৈ থাকে সেইবাবে ইজৰাইলৰ সকলো মানুহৰে মোবাইলত এনেকুৱা এলাৰ্ট ছিষ্টেম আছে মিছাইল এটেক হোৱাৰ আগে আগে নিজৰ এনেকুৱা মোবাইলত এলাৰ্ট বাজি উঠে আৰু লগে লগে মানুহে গম পায় যে আৰু কিছুক্ষণৰ পিছত মিছাইলেৰে আক্ৰমণ কৰা হ'ব আৰু সেইবাবে তেখেতসকলে একদম 30-90 seconds সময় দিয়া হয় ইজৰাইলৰ যিটো এলাৰ্ট ছিষ্টেম আছে সেই 30-90 seconds ভিতৰত মানুহ দৌৰি গৈ ঘৰৰ তলত বাংকাৰত সোমাই যাব লাগে ইজৰাইলত আৰু এটা খুব ভাল বস্তু যে এইটো প্ৰত্যেকটা বিল্ডিং আপুনি বিল্ডিং নিৰ্মাণ ঘৰ এপাৰ্টমেণ্ট যি নিৰ্মাণ কৰে সেই নিৰ্মাণ কৰাৰ পূৰ্বে আপুনি ঘৰৰ বেচমেণ্ট বা আপোনাৰ মাটিৰ তলত এটা ঘৰ বনাব লাগিব তেনেকুৱাকৈ পাৰ্কত বজাৰত ফুটবল ফিল্ডৰ কাষত সকলো ঠাইতে বাংকাৰ বা মাটিৰ তলত ঘৰ আছে তো এনেকুৱা এলাৰ্ট বজাৰ লগে লগে ইজৰাইলত লগে লগে মানুহ দৌৰি গৈ সেই বাংকাৰত সোমাব লাগে এতিয়া ভাৰতবৰ্ষতো এনেকুৱা এটা এলাৰ্ট ছিষ্টেম আৰম্ভ কৰা হৈছে এই এলাৰ্ট ছিষ্টেম আপোনাৰ নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিয়ে দিছে এইটো এটা ট্ৰায়েল মেছেজ এইটো যদি সম্পন্ন হয় এই ট্ৰায়েল তেতিয়া এইটো সকলোৰে মোবাইলত এইটো এটা কাৰ্যকৰী এটা এটা ব্যৱস্থাপনা থাকিব য'ত আপুনি কিবা দুৰ্যোগ হ'লে এনেকুৱাকৈ এলাৰ্ট পাব অকে টিভি দিছোঁ অকে টিভি দিয়াৰ লগে লগে এলাৰ্ট থাকে